হয় ফ্ৰেঞ্চ ঘৰৰ বেয়া নহয়, ঘৰত বান্ধ সোমাইছিল, বান পানী ওলাই গ'ল, লাহে লাহে পৰিস্থিতি স্বাভাৱিক হৈ আহিছে। এই বানৰ যিটো দুৰ্যোগ, কিমান সমস্যাৰ মুখামুখি হ'লোঁ। এই প্ৰসংগত মই ব্লগ ভিডিঅ' কৰিছিলোঁ আৰু সেই ভিডিঅ'টো নিশ্চয় আপোনালোকে চাইছে, আৰু যদি কোনোৱে চোৱা নাই সেইটো নিশ্চয় চাই ল'ব কিমান যে মই মুখামুখি হৈছিলোঁ সমস্যাৰ। সেই বানপানীৰ সময়তো বহুত এটা অভিজ্ঞতা হৈছিলে, সেই যে মানুহে বেয়াৰ পৰাও শিকিব পাৰে। সেই অভিজ্ঞতাসমূহৰ ভিতৰত যে বান হ'লে আমি কি কি ব্যৱস্থা ল'ব লাগে, আমি কি কি বস্তু লগত ৰাখিব লাগে বানৰ সম্ভাৱনা হ'লে, প্ৰথমতে টৰ্চ লাইট, টৰ্চ লাইট লাগিবই, ডাঙৰ টৰ্চ লাইট, পাৰিলে দুটা হ'লে ভাল, কাৰণ ফেমিলি মেম্বাৰ তিনিজন চাৰিজন পাঁচজনো হ'ব পাৰে। এই টৰ্চ লাইটৰ উপৰিও ফেনেলৰ বটল লাগিব, ফেনেলৰ বটলৰ উপৰি দিয়া চলাই, মহ খেদা কাঁচুৱা, এইবিলাকো লাগিব। মই তেতিয়া বান যোৱাৰ পিছত মই সুন্দৰ এখন লিষ্ট বনাই লৈছিলোঁ, সেই লিষ্টখনত মই লিখি ৰাখিছিলোঁ যে কিছু খাদ্যও লাগিব। খাদ্য আমি কেনেকুৱা খাদ্য ৰাখিম, বিশেষকৈ বেয়া হ'ব নালাগিব, বেয়া হ'ব নলগীয়া খাদ্যৰ তালিকাত প্ৰথমতে আছে চিৰা, চিৰা, মিঠৈ, বিস্কুটৰ পেকেট কিছু, এইখিনি লাগিবই আমাক। বিশেষকৈ সৰু ল'ৰা ছোৱালী থাকিব পাৰে, ভোক লাগিব পাৰে, বা চিৰা মিঠৈ এইবিলাকেৰে চলি যাব, গতিকে এই খাদ্যখিনিও এই মিনিমাম ৰেচনখিনি আমাক লাগিব। তাৰপিছত লাগিব দিয়া চলাই, দিয়া চলাই, কেণ্ডেলৰ পেকেট এটা বা দুটা, দিয়া চলাই এক ডৰ্জন, এইখিনি আমাক লাগিব। তাৰপিছত মই লিখিছিলোঁ যে বিশেষকৈ ঔষধ পাতিৰ কথা, যিটো প্ৰাথমিক যিখিনি ঔষধ লাগিব, জ্বৰ, মূৰৰ বিষ, পেটৰ বিষ, এনেকুৱা এই যিটো মানে কি এই গোটেই কাৰোবাৰখিনি, বিশেষকৈ জ্বৰ, মূৰৰ বিষ, গাৰ বিষ, তাৰ কাৰণে প্ৰাথমিক কিছু ব্যৱস্থা আমি ডক্টৰৰ পৰা কৈ আমি মজুত কৰি ৰাখিব লাগিব। আৰু আটাইতকৈ ইণ্টাৰেষ্টিং কথা বা মন দিবলগীয়া কথাটো হ'ল, যদি বান সোমোৱাৰ পূৰ্ণ সম্ভাৱনা আছে আপোনাৰ ঘৰত বা তেওঁৰ ঘৰত বা আমাৰ ঘৰত, তেতিয়াহ'লে পানীটো সোমোৱাই সোমাব। প্ৰতি মিনিটত কিমান মানে হেজাৰ লিটাৰ পানী সোমাই আহিব মানে কি আমি ধৰিব নোৱাৰিম। সেই যিটো পানীৰ পৰা আমাৰ পৰিয়ালৰ, আমাৰ ঘৰৰ সম্পদখিনি বচোৱাৰ কাৰণে, বক্স পালেংখনেই হওক, কিতাপৰ আলমিৰাই হওক, বিভিন্ন বা আলনাখনেই হওক, কেনেকৈ বচাম, বা ধানখিনি আমি কেনেকৈ বচাম, ধানৰ বস্তাখিনি, চাউলৰ বেগখিনি আমি কেনেকৈ বচাম, সেই আমি কেনেকৈ বচাম এই কথাটোক লৈ মোৰ চিন্তা আহিছিলে যে আমিতো আৰু কি হয়, ইমান বিপদৰ সময়ত মানুহ পোৱা নাযাব, আৰু ৰাতিও আহিব পাৰে, দিনতো আহিব পাৰে, গতিকে সেই সময়ত কাম কৰা মানুহ আপুনি নাপাব। তেতিয়া এটা কাম কৰিব লাগিব, জেক, এই যে গাড়ী উঠোৱা জেকডাল, গাড়ী উঠোৱা জেকডালে আপোনাক ইমান সহায় কৰিব, আপোনাক দহজন মানুহতকৈও সহায় কৰিব জেকডালে। আপুনি জেকডাল, আপুনি পালেঙত বা বক্স পালেঙত জেকডাল ফিটিং কৰি পূৰা উঠাই দিব, তাৰপিছত কি হয়, আপোনাৰ ঘৰত কণমানি শিশুও থাকিব পাৰে, আপোনাৰ মিছেছ থাকিব পাৰে, ভণ্টি থাকিব পাৰে, ইটাবোৰ পূৰা সোমাই দিব লাগিব। গতিকে সেই জেকেৰে যিটো মানে ইমান কম কষ্টত আপুনি জেকেৰে বিচনাৰ পৰা উঠাই দিব পাৰিব। এটা কথা, জেকেৰে বিচনাখন উঠাই দিলে নহ'ব, ইটা ক'ত পাব, দৌৰা দৌৰিকৈ ৰাতি হওক দিনত হওক ইটা ক'ত পাব, বা গাঁৱৰ শিমুৰলৈ ইটা বিচাৰি যাবনে। গতিকে এই বান যদি অহাৰ পূৰ্ণ সম্ভাৱনা থাকে, যদি ছিগনেল পাই যায় বা তাৰ আগতীয়াকৈ মানে খৰালি শেষ হোৱাৰ পিছত বাৰিষা আৰম্ভ হোৱাৰ আগে আগে মিনিমাম এশটা ইটা আপুনি সুন্দৰকৈ প্ৰিজাৰ্ভ কৰিব। সেই ইটাকেইটাই আপোনাক ইমান কাম দিব, আপুনি জেকেৰে বিচনাখন উঠাই দিলে আৰু ইটাবোৰ পূৰা সোমাই দিলে, পানী বাঢ়ি গ'ল আৰু জেকেৰে উঠালে আৰু এটা ইটা দিলে, পানী আৰু বাঢ়িল তাৰ আৰু জেক লগাই দিলে তিনিটা ইটা। গতিকে এই যিটো বুদ্ধি, আমি বুদ্ধি লগাই দিব লাগিব। গতিকে বানপানীৰ সময়ত আজি ঘৰে ঘৰে আজিকালি জেক থাকে, প্ৰায় ঘৰ মানুহৰে গাড়ী থাকে, গতিকে সেই জেকডালে আপোনাক বিপদৰ সময়ত বা মোক বিপদৰ সময়ত বাৰুকৈ সহায় কৰিব। গতিকে বানপানীয়ে আমাক দি থৈ গ'ল বা মোক দি থৈ গ'ল অনেক পাঠ, গতিকে অভিজ্ঞতা, আমাক তিতা অভিজ্ঞতাৰ পৰা আমি আহৰণ কৰিব পাৰোঁ জীৱনৰ অনেক পাঠ। গতিকে বানপানীয়ে শিকাই থৈ যোৱা এই কথাবিলাক আপোনালোকৰ সন্মুখত মই অকমতে শ্বেয়াৰ কৰিলোঁ। কেনেকুৱা লাগিল এই ভিডিঅ'টো আপোনালোকে কমেণ্ট বক্সত নিশ্চয় জনাব, আৰু এইখিনি কৈ আপোনালোকৰ মৰমৰ
एलेक्स डी फिगो।